पुलके पुलके पुलकी कौन बा आई जे दरजा उन खुली दिया ना ए राति पर कुना है रबा खुलिसु पेही तुमी की होल आसरित होलि जाय न होय माने इमान रातिपुआ हे साउ की अरे प्रश्न करि थाको राति आहिले तो रातिपुआय पामहि अच्छा रबा रबा म तोमा कि बाटा दिआसु तुमी लगाय दिबा की एतु सेनिटाइजर बुली कय लवा सेनिटा ভালকে মুছিলোয়া আ এটা কি হল তুমি এটা খবর তো দিয়ে আইব পারা এ এইখন ঘরলে আহি বলে মইতিয়া খবর দিয়ে আহি বলে ন হয় মানে পেহি মই হেতু অর্থত কোয়া না তুমি আগতে কোয়া হলে মই অকনমান আগবাড়ি গলো হতেন দেখিছ ন হয় আগতে কি মান বার আগবাড়ি গইছ আহিছ বলি ফোন এটা তো কইব পারা ফোন এটা কৰিব পাৰিলু হতেন আ মই অহা কথা নাছিল ন হয় এ মিডুল গৈছিল বটলৰ যে জোৱাই লগতে পাই গুচি আহিলো পেহাৰৰ পেঞ্চনৰ কামটো হোৱা নাই নহয় মই বোলো সুবিধাটো পাওঁতে গৈ আহোগে সি একেবাৰে তহঁতৰ গেটৰ মুখতে ৰাখি দিলে এই ন ছোৱালী উঠা নাই নেকি উঠিছে আৰু যা উঠাই দে গৈ এ মাইকী মানুহ ইমান দেৰিলৈকে শুই থাকে নেকি লাল চাহ একাপ খাবলে বৰ মন মই বনাই দি আছো ৰবা তই কেলে বনাই নিবি ন ছোৱালী কোঠাই দে গৈ ঠিক আছে হ'ব দিয়া তাই বনাব কিন্তু তুমি আগতে মুখ হাত কেইটা ধুই লোৱা যোৱা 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 সোনকালে যোৱা এই ন ছোৱালী কোঠাই দে গ দিম দিয়া হ'ব যোৱা পুলকি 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 উঠাচোন উঠা উঠা পুলকি উঠা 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 উঠাচোন ইমান সোনকালে কি উঠাইছে আজি আলহী আহিছে উঠা কোন আলহী পেহি আহিছে পেহি পেহি হঠাতে আহিব লগা হল পেহাৰ কিবা পেঞ্চনৰ কাম আছে এতিয়া সোনকালে উঠা চাহ একাপ দিয়া যা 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 মই বোলে গব নোৱাৰো দে আৰে পেহি বেয়া পাব উঠা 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 এনেকৈ আহে নেকি কোনোবাই খা খবৰ নিদিয়া মনে মনে পেহিয়ে শুনা পাব পেহিয়ে ইমানবোৰ কথা ভাবি নাচায় এনে আমি ঘৰৰ অমততে বিয়া হৈছো সবৰে আমাৰ ওপৰত খং উঠি আছে মাহঁতেতো আজিলৈকে নাহিলে ৰবাচোন কি জানি পেহিক মাহঁতে পঠাইছে তুমি কেনেকুৱা সেইটো চাই যাবলে পেহীৰ মুখখন বৰ পাতল বুজিছা কিবা কথাত যদি তোমাক বেয়া পাই যাব লগা হয় গোটেই গাঁওখনতে বদনাম উলিয়াবগৈ এতিয়া সোনকালে যোৱা যোৱা আৰে এনেকৈ যাবা নেকি মেখেলা চাদৰ এযোৰ পিন্ধি লোৱা যোৱা মেখেলা চাদৰ ৰেলি পেহীক আজি তুমি প্ৰথমবাৰৰ বাবে লগ পাইছা এনেকৈ গ'লে বেয়া পাব নহয় কিন্তু মই চাদৰ মেখেলা পিন্ধিব নোৱাৰো আৰু এতিয়ালৈকে মই ফ্ৰেছ হোৱা নাই বহুত সময় লাগিব ৰবি অ'কে টেক ইয়াৰ টাইম ফ্ৰেছ হোৱা অলপ মেকআপ লোৱা কাপোৰ পিন্ধা তেতিয়ালৈকে মই মেনেজ দি আছো ৰবা তই যে এইবোৰ কৰি আছ বোৱাৰী ক'ত উঠাই নাই হ'বলে তাই কেতিয়াবাই উঠিছে বাথৰুমত সোমাইছে তাই আকৌ গা পা নোধোৱাকৈ কিচেনলৈ নাহে ভাল ভাল তই বাট মই কাপোৰখিনি মেলি থৈ আহোঁ ঠিক আছে হ'ব দিয়া কেনে
এই তহঁতৰ যে ৰছীডালত চুটি চুটি কাপোৰবোৰ মেলি থোৱা আছে সেইবোৰ কাই নাই তাই নহয় তাইতো সেইবোৰ কাপোৰৰ ওচৰলৈকেও নাযায় তুমি বহাচোন তেনেহলে কা ভনীয়েক ভনীয়েক আহিছিল মানে তাই কাপোৰখিনি থৈ গ'ল তুমি বহা না চাহ খোৱা চাহ খোৱা তেতিয়াহলে বাৰু ঠিকেই আছে মই আকৌ এইবোৰ কাপোৰ পিন্ধা মানুহৰ হাতে চাহো নেখাওঁ দেই একোৱে মই জানো নহয় পেহী জানো খোৱা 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 চাহ খোৱা মোৰো তেনেকৈ বিয়া কৰোৱাৰ মন নাছিল পেহী কিন্তু দেউতাহঁতে সম্পৰ্কটো মানি নোলোৱাৰ কাৰণেহে আৰু কাৰণটো চোৱাচোন তাই বোলে গুৱাহাটীৰ ছোৱালী সেইকাৰণে বিয়া কৰাব নালাগে আৰে সেইটো কিবা কাৰণ হ'ল নেকি গুৱাহাটীৰ ছোৱালীয়ে গৈ মিলিব পাৰিব নে নোৱাৰে সেইকাৰণেহে তেনেকে কৈছিল এই সেইবোৰ কথা বাদ দে বাৰু মই আছো নহয় বোৱাৰীৰ চাৰ্টিফিকেট মইহে দিম তোমাৰ নামটো পুলকি কি কি পুলকি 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 ঐ তোৰ ঘৈণীয়েৰটোৰ কি নাম অ ইমান মৰম লগা মোৰ বোৱাৰীজনী আপোনাৰ কাপোৰযোৰ ইমান ভাল লাগিছে এইটো ঘৰত পিন্ধা কাপোৰ এই সৰু ল'ৰাটোৱে দিছিল বিহুত এই চাওঁ চাওঁ হ'ব হ'ব তোমাৰ নামটো পুলকি কি কি পুলকি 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 ঐ তোৰ ঘৈণীয়েৰটোৰ কি নাম অ পূজা নকৰাকে তাই একো খোৱা বোৱা নকৰে পিছে বোৱাৰী কেনে পালা অ ভাল ভাল খুব ভাল সংস্কাৰী খালি নামটোহে কিবা আমাৰ সেই মৌজাদাৰৰ ঘৰৰ বিলাতী কুকুৰৰ নামটোৰ নিচিনা পেহী তুমি বহাচোন বহা কিতাপ চিতাপ আছে পঢ়া মই মই আহি আছো পুলকি অ পুলকি ধেই এইডাল কিবা নাম হ'ল নেকি কি নাম দিলে জানো পুলকি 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 মোৰ নাম দিলে কুকুৰৰ লগত তুলনা কৰিছে ৰবা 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 বহাচোন পঢ়ি লোৱা না পেহীয়ে ধেমালি কৰিছে ধেমালি ইয়াত বহাচোন
পেহী আগৰ পৰাই তেনেকুৱা কত কি কব লাগে একো নাজানে যতে ততে যি টি কৈ দিয়ে মোৰ নামটো লৈ ধেমালি কৰিবলৈ আহিছে নিজৰ নামটো কি মণ্ডৌদৰি বান্দৰি গোবাৰ মই বহুত কাউনি তে বহুত কাউনি যে আরে খংটো মোৰ উঠিছিল ভালকৈ গালি এটা দিবলৈ মন গৈছে কিন্তু তোমার কথা ভাবিহে একো নকলো কিন্তু এতিয়াৰ পৰা যদি তোমাক কিবা বেয়াকে কয় মুখৰ আগতে দি দিম মইতো তোমাক বুজি পাওঁ না অসা একদম সসা এতিয়া যোৱা টেষ্টিকৈ কিবা এটা বনোৱা মোৰ অফিচ আছে ফোনটো রিসিভ নকরে নহয় হ্যালো এই অফিস যাবি না যাও কিয় তো না যাও নাকি এ যাম ভয়ে ভয়ে উলাইছো আর সিনত যে আজিও বহুত মানুষ মরিছে গম পাইছো না কালি নিউজ দেখিছো মূর্তো ভয়ে লাগিছে আমার ইয়াতো যদি কেনেবাক লকডাউন দি দিয়ে কি খাবি কি পিন্ধিবি কেনেকৈ সোমাই থাকিবি ঘরের ভিতর আরে নিদিয়েও আমার তাত এবার বেমার সেমার নহয় কালি কাহি বাটি বজাই সব খেদি দিয়া নাই জানো বি সিরিয়াস ইয়ার বুঝি না পাও কিয় ওকে ওকে হব দে মই অফিসলে গৈ আছো তাত গৈ ভালকে কথা পাতিম মই রেডি হওয়াই নাই পেহি আহিছে তেখেতের লগত কথা পাতি পাতি দেরি হয়ে গল ঠিক আছে কোন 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 পেহি এ এইকেইদিনত বৰকে আলহী চালহী আহিবলৈ নিদিবি পেহি গাঁৱৰ পৰা আহিছে চাইনাৰ পৰা অহা নাই নহয় ৰাখ এতিয়া মোৰ দেৰি হৈছে থৈছো জানো কি কৈ আছো আৰু তই পাই ধেই ব্ৰেকফাষ্টৰ লগত চাহ এক কাপ নাপালে মোৰ আকৌ গোটেই দিনটো ভাল লাগি নাথাকে পেহি আপুনিও চাহ খাব নহয় ই চাহৰ কথা নুসুধিবা আৰু ঘৰত ইমান দেৰি এতিয়ালৈকে তিনি কাপ পিছে এইটো কি চাহ গাখীৰ চাহ হেই নাখাওঁ নহয় কিয় এই পেকেটৰ গাখীৰবোৰ খালে পেটটো কিবা ভাল লাগি নাথাকে অ আপোনালৈ লাল চাহ কৰি আনো যোৱা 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 এই ওচৰত ক'ৰবাত লোকেল গাখীৰ পায় নেকি সুধিবিচোন মানুহ এজন মাজে মাজে আহে মই লগ পালে কম দিয়া হ'ব কবি কবি গাখীৰ চাহ নাখায় এইটো নাখায় সেইটো নাখায় এতিয়া আকৌ লাল চাহ বনাব লাগে এনেকেতো মৰিয়ে থাকিম মই তেল দিয়া লুচিবোৰ খালে মোৰ দিনটোলৈ আহুকাল হৈ থাকে অ পেটটো এই শুকান ৰুটি দুখন বনাই দিবা নেকি নিশ্চয় পেহী শুকান ৰুটি ন ৰুটি খাই মোৰটোৱে খাই ইমান ধুনীয়াকে পুৰিখিনি বনালো নাখায় তই অলপ সময় ৰৈ দিয়া হলে তোৰ লগতে মই যাব পাৰিলোহেঁতেন আজি যাব জানো কিয় লাল চাহ খাই একেদিন অফিচবোৰত বৰকৈ মানুহ যাবলৈ দিয়া নাই কিয় বেমাৰ হব বুলি নহয় চৰকাৰে সকলোকে অলপ সাৱধানে থাকিবলৈ দিছে যি কয় কৈ থাকক মই মুঠতে যিটো কামত আহিছো সেইটো কাম মই কৰিহে যাওঁ আৰু কৰি দিবও লাগিব
বারে বারে আহি থাকিব নোৱাই নহয় আৰু এখন দিছো ই নাই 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 হ'ব হ'ব মোৰ দেৰি হৈছে হেল্ল' তলত আছা এই ৰ'ব ৰ'ব মই গৈ আছো ৰ'বা পিছত খাম দিয়া তুমি বাৰু এবাৰ গৈ চাবা ন ফুলকে মোৰ লেপটপ বেগটো দিয়াচোন দিয়া অ' সোনকালে দিয়া আৰে ৰ'বা না মাস্কখন আৰু গ্লোভছটো ইয়াত সোমাই থৈছো অ ঠিক আছে হ'ব দিয়া মোৰ লেট হ'ল বাই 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 আপুটালে কিবা লাগিব আৰু ৰুটিখিনি অ ৰুটিখিনি ৰুটি